নমস্কাৰ, মই সংগীতা। মোৰ চেনেল টেষ্ট লাইফ অফ সংগীতালৈ আপোনালোকক স্বাগতম জনালোঁ। আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ শেৱালি ফুলৰ ৰেচিপি আৰু লগতে ইয়াৰ কেইটামান গুণাগুণৰ কথা। শেৱালি ফুলৰ আচলতে বহুতখিনিয়ে গুণাগুণ আছে। অসমত ইয়াত বিভিন্ন ধৰণে ৰান্ধি খোৱা হয়, তাৰে কেইটামান গুণাগুণ মই আপোনালোকলৈ লৈ আহিছোঁ। শেৱালি ফুল ৰান্ধি খালে ই পেটত থকা অলাগতিয়াল পেলু নাশ কৰে, সেইবাবে সৰু ল'ৰা ছোৱালীক শেৱালি ফুল মাজে সময়ে বনাই খুৱাব লাগে। ই বহুত উপকাৰী হয়। শেৱালি ফুল ভালদৰে ৰান্ধি খালে ভোক বঢ়ায় আৰু খাদ্যৰ ৰুচি বঢ়োৱাত সহায় কৰে। শেৱালি ফুলে কাহ আৰু চৰ্দিৰ বাবে অতি উপকাৰী, মানে খুব ভাল। যিহেতু এইখিনি সময়ত মানুহৰ খুব কাহ আৰু চৰ্দি হৈ আছে, সেইবাবে শেৱালি ফুল এইখিনি সময়ত খাব লাগে। শেৱালি ফুল পাইলছ ৰোগীসকলৰ বাবেও খুবেই ভাল। পাইলছ ৰোগ নিৰাময় কৰাত যথেষ্ট পৰিমাণে সহায় কৰে শেৱালি ফুলে। এতিয়া আহক ৰেচিপিৰ ফালে আগবাঢ়ি যাওঁ। ৰেচিপি আচলতে বহুত ধৰণে বনাব পাৰি। আমি অসমীয়া সমাজত আমি বহুত ধৰণে শেৱালি ফুল বনাই খাওঁ। মই এটা একদম সহজ এটা ৰেচিপি লৈ আহিছোঁ। এয়া এবাটি শেৱালি ফুল লৈছোঁ মই। শেৱালি ফুলখিনি খুব ভালদৰে মই ধুই লৈছোঁ। এয়া ধুই লোৱাৰ পিছত শেৱালি ফুলৰ পৰিমাণটো কমি আহিছে। এতিয়া মই এখন কেৰাহীত অলপ মিঠাতেল দিছোঁ। মিঠাতেলখিনি গৰম হৈ অহাৰ পিছতে মই কুটি লোৱা পিঁয়াজ ইয়াতে দি দিছোঁ। মই মধ্যমীয়া আকাৰৰ দুটা পিঁয়াজ লৈছোঁ আৰু তিনিটা কুটি লোৱা জলকীয়া মই ইয়াতে দি দিছোঁ। জলকীয়াটো আপোনালোকে নিজৰ পচন্দমতে দিব, বেছি খাব মন গ'লে বেছিও দিব পাৰে। হালধি এচামুচ দিছোঁ। হালধি এচামুচ দি পিঁয়াজখিনি অকণমান আধা ভজা হোৱাৰ পিছতে ইয়াতে মই দিম এতিয়া ধুই টুকি ৰখা শেৱালি ফুলখিনি। আটাইখিনি শেৱালি ফুল মই দি দিছোঁ এনেদৰে। এতিয়া এইখিনি খুব ভালদৰে ইয়াত ভাজিব লাগিব। শেৱালি ফুলৰ এটা গোন্ধ থাকে, কেঁচা ফুলৰ খুব এটা গোন্ধ থাকে, সেই গোন্ধটো নাইকিয়া হ'ব লাগিব। সেইকাৰণে খুব ভালদৰে ভাজিব লাগে। এয়া মই নিমখ দিছোঁ সোৱাদ অনুসাৰে। এয়া শেৱালি ফুলখিনি মই খুব ভালদৰে ভাজি লৈছোঁ আৰু অকণমান বেছিকৈ ভাজ খাবৰ বাবে মই এখন ঢাকন ৰাখি গেছ কমাই অলপ সময়ৰ বাবে ৰাখি থৈছোঁ। অলপ সময়ৰ পিছত দেখিছেনে শেৱালি ফুলখিনি প্ৰায় গলি যোৱাৰ নিচিনাই হৈছে। শেৱালি ফুলৰ এটা ৰঙো ওলায়, অৰেঞ্জ কালাৰ নিচিনা এটা ৰং শেৱালি ফুলৰ পৰা ওলায়। এয়া মই কণী দিছোঁ তিনিটা। কণী দি পেলাই মই এনেদৰে এতিয়া এইখিনি খুব ভালদৰে ভাজিম। এয়া দেখিছেনে শেৱালি ফুলৰ এটা তিতা ভাৱ থাকে। তিতা ভাৱটোৱে আচলতে আমাৰ বাবে উপকাৰী। শেৱালি ফুল আচলতে এনেদৰে কণী দি ভাজিলে খুব ভাল পায় আৰু সৰু ল'ৰা ছোৱালীয়েও এনেদৰে বনাই দিলে খায়। আশা কৰোঁ আপোনালোকে মোৰ এই ৰেচিপি ভাল পালে। আৰু যদিহে মোৰ এই ৰেচিপি ভাল পালে তেতিয়াহ'লে মোৰ এই ভিডিঅ'টোত লাইক কমেণ্ট শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। আৰু যদিহে মোৰ চেনেলটো নতুনকৈ চাইছে তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আজিলৈ আহোঁ, ধন্যবাদ।